দুর্গাপূজোর আনন্দে যাতে কোনো ধরনের ব্যাঘাত সৃষ্টি না হয় তার জন্য প্রস্তুত রয়েছে কাছাড় জেলা পুলিশ প্রশাসন। উৎসবকে নির্বিঘ্নে সফল করার লক্ষ্যে পুলিশ সুপার নোমান মাহাত্মের নেতৃত্বে জেলায় গঠন করা হয়েছে অ্যান্টি রোমিও স্কোয়াড। বাইরে থেকে এক্সপার্ট এনে 15 দিনের প্রশিক্ষণ প্রদান শেষে সোমবার কাছাড়ে মোতায়েন করা হয়েছে অ্যান্টি রোমিও স্কোয়াড নামের একটি বিশেষ ফোর্স। এতে পুলিশ ও সীমান্ত সুরক্ষা বাহিনী জওয়ানদের হাতে দায়িত্ব তুলে দেওয়া হয়। প্রশিক্ষণ শেষে এদিন শহরে মহড়া প্রদর্শন করে নিরাপত্তা রক্ষীরা। সংবাদ মাধ্যমের সঙ্গে কথা বলতে গিয়ে পুলিশ সুপার নোমান মাহাতো এ বিষয়ে বিস্তারিত তুলে ধরেন। দেখে নেওয়া যাক পুলিশ সুপারের মন্তব্য। এতিয়া আগন্তুক আমাৰ যি শারদীয় দুর্গোৎসব আছে, এই দুর্গোৎসব উপলক্ষে আপোনালোকে জানে যে কাছাৰৰ শিলচৰত অসমৰ ভিতৰতে এটা অন্যতম এটা ঐতিহাসিক ঠাই, আৰু ইয়াত যিসকল ভক্তপ্ৰাণ লোক আছে ইয়াত বহুত উলহ মালহেৰে এই উৎসবটো উদযাপন করে, আৰু ইয়াত বহুত ভিড় হয়, মানুহৰ অগণন ভক্তপ্ৰাণ ৰাইজৰ মানে ভিড় হয়। গতিকে ভিড়ৰ মাজত আপোনালোকে দেখিছে যে বহুত সময়ত মহিলাৰ অসুবিধা হয়, কিছুমান সময়ত শিশুৰ অসুবিধা হয়, কিছুমানে ইফতিজিম কৰে, কিছুমান উদণ্ড ল'ৰাই মানে কিছুমান মহিলাবিলাকক বেয়া ব্যৱহাৰ কৰে, বা এইবিলাকৰ কাৰণে আমি এটা বিশেষ এটা স্কোৱাড তৈয়াৰ কৰিছোঁ। সেই স্কোৱাডটোক নাম দিছোঁ আমি এণ্টি ৰোমিও স্কোৱাড। আৰু সেই গোটেই সমগ্ৰ পূজা আৰু ভাষণৰ সময়ছোৱাত এই গোটেই এই যিটো ফ'ৰ্চ আছে এই ফ'ৰ্চটো আমাৰ টাউনত থাকিব, আৰু তেওঁলোকৰ লগত BSF ছেট থাকিব। তেওঁলোকে এনেকুৱা কিবা এটা খবৰ পোৱাৰ লগে লগে তেওঁলোকে সেই স্থানত উপস্থিত হ'ব, আৰু মানুহক বা মহিলা বা যি ডিষ্ট্ৰেছ লোক আছে তেওঁক ন্যায় প্ৰদান কৰিবৰ কাৰণে আমি চেষ্টা কৰিম। আৰু এই যিটো এণ্টি ৰোমিও স্কোৱাড আছে, এইটো যোৱা বছৰো আমি ইয়াত এই ব্যৱহাৰ কৰিছিলোঁ, আৰু ৰাইজে বহুত ভাল পাইছিলে আৰু বিপুল সঁহাৰি জনাইছিলে, আৰু তেওঁলোকে নিজৰ যিটো মিছন আছে তাত ছাকচেছফুল হৈছিলে। গতিকে আমিও যোৱা 15 দিন ধৰি তেওঁলোকক ইয়াত আনাম কম্বেট আমি ট্ৰেইনিং দিয়াই থওঁ। ইয়াত আমি তেওঁলোকক উস্তাদ আনি পেলাই ইয়াত আমি ট্ৰেইনিং দিয়াইছোঁ। ইয়াত বিশেষকৈ মহিলাসকল আছে, তেওঁলোক নিজে বাইক চলাই গোটেই টাউন মহানগৰখন পৰিক্ৰমা কৰিব, আৰু তেওঁলোকে এনেকুৱা যিকোনো অসুবিধা থাকিলে, মানুহৰ যিবিলাক অসুবিধা যিবিলাক মহিলাসকলে ফেচ কৰে বা আমাৰ শিশুসকলে ফেচ কৰে, তেওঁলোকক সহায় কৰিবৰ কাৰণে 24 ঘণ্টাই তেওঁলোকে অহৰহ তেওঁলোকে ডিউটিত থাকিব। আৰু তেওঁলোকক আমি ভাবিছোঁ যে কাছাৰবাসী ৰাইজেও এই সংক্ৰান্তে তেওঁলোকক সহযোগিতা কৰি যোৱাবাৰো কৰিছে আৰু এইবাৰো কৰিব, আৰু তেওঁলোক আজিৰ পৰাই আমি তেওঁলোকক ফিল্ডত নমাম, তেওঁলোকে 24 আৱাৰ্ছ ডিউটিত থাকিব। দৌড়বাজ নিয়ন্ত্রণে দৌড়বাজ
Upper block. Left hand upper. Hey! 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 H